এনেদৰে দেখিবলৈ পোৱা গৈছে অসম সন্তান ৰিয়ান পৰাগ আৰু ৰিয়ান পৰাগৰ সৈতে যিহেতু বাকী যিসকল ক্ৰিকেটাৰ সেই ক্ৰিকেটাৰসকল আহিছিল ক্ৰিকেটাৰসকলে যি নৈসৰ্গিক পৰিৱেশ ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক পৰিৱেশ সেই নৈসৰ্গিক পৰিৱেশ আচলতে উপভোগ কৰিবলৈ উপস্থিত হৈছিল এই ব্ৰহ্মপুত্ৰৰ পাৰত উজান বজাৰস্থিত এই বিশেষ স্থানত উপস্থিত হৈছিল আৰু বিশেষ স্থানত উপস্থিত হৈ যি জাহাজ আছিল সেই জাহাজত তেওঁলোক উঠিছিল ক্ৰিকেটাৰসকল উঠিছিল আৰু উঠি তেওঁলোকে যি নৈসৰ্গিক পৰিৱেশ ব্ৰহ্মপুত্ৰৰ বক্ষত ব্ৰহ্মপুত্ৰৰ বক্ষত থাকি যি নৈসৰ্গিক পৰিৱেশ সেই নৈসৰ্গিক পৰিৱেশ উপভোগ কৰা দেখিবলৈ পোৱা গৈছিল আৰু এলফ্ৰেছকো গ্ৰেণ্ড নামৰ এই যি স্থান এই বিশেষ যি স্থান এই স্থানতেই উপস্থিত হৈছিল ৰিয়ান পৰাগৰ সৈতে বাকীসকল খেলুৱৈ বাকী কেইবাগৰাকীও ক্ৰিকেটাৰ আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে ৰিয়ান পৰাগে নিজে এখন মহিন্দ্ৰাৰ থাৰ লৈ তেখেত ওলাই যোৱা দেখিবলৈ পোৱা গৈছে হয়তো তেখেতৰ যি গৃহ বা তেখেতৰ যি ঘৰ সেই ঘৰ যিহেতু এই স্থানৰ পৰা কিছু নিলগত গতিকে হয়তো সেই স্থানলৈ তেওঁ ৰাওনা হ'ব নিজৰ যিখন বাহন আছে সেই বাহনখন লৈ হয়তো তেওঁ সেই স্থানৰ পৰা ৰাওনা হ'ব গতিকে এই মুহূৰ্তত আমি সেই দৃশ্য দেখুৱাইছোঁ লোকেলোকাৰণ্য হৈ পৰিছে বিভিন্ন প্ৰান্তৰ যিসকল লোক আছে সেই লোকসকল আহি এনেদৰে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে বিভিন্ন লোক আছে তেওঁলোকৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম বিভিন্ন লোকক দেখিবলৈ পোৱা গৈছে লোকসকল আহিছে উবৰি খাই পৰিছে তেওঁলোকৰ সৈতেও মই কথা পাতিবলৈ চেষ্টা কৰিম বিভিন্ন যুৱক আছে অকণমান কথা পাতিম ক'ৰ পৰা আহিছে মই গুৱাহাটীৰ পৰা আহিছোঁ দেখিলে ৰিয়ান পৰাগকটো দেখা পালে হা হা বাকী যিসকল খেলুৱৈ তেওঁলোকো ভিতৰত সোমাই আছে ওলাই অহা নাই বৰ্তমানলৈকে অপেক্ষা কৰিবনে মই কৰিম মই ইয়াতে থাকিম যেতিয়া টাইম লাগিব মই কৰিম মই ইয়াতে ৱেইট কৰিম যদি আহে মই ফটো অটো মাৰি লোককেনে অটোগ্ৰাফ লৈ লওঁ মানে এবাৰ ওচৰৰ পৰা চাবলৈ ওচৰৰ পৰা চাব লাগিব এনেদৰে দেখিবলৈ পোৱা গৈছে সকল যুৱক বিভিন্ন প্ৰান্তৰ যুৱকসকল আহিছে আৰু তেওঁলোকে প্ৰতিগৰাকী যি খেলুৱৈ আছে বা প্ৰতিগৰাকী যি ক্ৰিকেটাৰ আছে তেওঁলোকৰ সৈতে যাতে একপি ফটো উঠিব পাৰে বা তেওঁলোকক ওচৰৰ পৰা যাতে এবাৰ চাব পাৰে তাৰ বাবেই তেওঁলোকে আচলতে এই মুহূৰ্তত চেষ্টা অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে মই আগলৈ যাম আগত বহু লোক আছে বহু যুৱতী আছে যুৱকসকল আছে তেওঁলোকৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম এগৰাকী বাইদেউ আছে এই মুহূৰ্তত এই স্থানত উপস্থিত হৈছে নিশ্চয়ভাৱে হয়তো খেলুৱৈসকলক চাবলৈ হাতত মোবাইল লৈ আছে কি ক'ব ইতিমধ্যে যিহেতু ৰিয়ান পৰাগ ওলাই গৈছে হয় ভাল লাগে চাবলৈ আহিলোঁ আমি যিহেতু খেল চাই ভাল পাওঁ গতিকে আহিলোঁ চাওঁ তেওঁলোকৰ সন্মুখৰ পৰা কেনেকুৱা লাগে ৰিয়ান পৰাগক দেখিলে সন্মুখ দেখিলোঁ আগত দেখিছিল দেখিছোঁ বিভিন্নজনে ৰিয়ান পৰাগ যিহেতু অসম সন্তান গুৱাহাটীৰে সন্তান গতিকে ৰিয়ান পৰাগক বিভিন্নজনে হয়তো ওচৰৰ পৰা দেখিছিল হয়তো বহুতে দেখা পোৱা নাছিল গতিকে আন যুৱকসকল আছে তেওঁলোকৰ পৰা কথা পাতিবলৈ চেষ্টা কৰিম কাক চাব আহিছা মই সঞ্জু স্যামসং ভিতৰত আছে ওলাই অহা নাই এতিয়ালৈকে তেওঁলোকে অপেক্ষা কৰিব যিমান সময় হ'লেও তেওঁলোকে অপেক্ষা কৰিব।